Hi everyone, বৰষুণৰ বতৰ আনিলো এসোপামান বজাৰ কৰি ইভিনিং টাইম তাতে বৰষুণ বতৰ খাব মন গ'ল অলপ চাটপাটা চাট মই আৰু মোৰ ভণ্টি মিলি কিনে বনাম আৰু আপোনালোককো দেখাও আৰু আপোনালোকে নাভাবিব যে এই ইমান খাই এইবোৰ খাই কিনে দেখোন মাৰা যাব এনেকৈ যদি ভাবিছে তেতিয়াহ'লে ভুল ভাবিছে আমি দুজনী খাম প্লাছ আমি আজিয়ে শেষ নকৰোঁ এইবোৰ কাইলৈকে ৰাখিম আৰু চাটটো যিটো বনাম ৱাই চাটত এইখিনি অলপ ৱাই পেকেট দুটা আৰু চিপছখিনিতো খতম হ'বই চাৰিটা বাকী নুডলছৰ ভিতৰত আজি এটা বনাম বাকীখিনি আজি ৰামেনটো বনাম বাকী দুটা আমি ৰাখি থৈ দিম এইটো আমি এটা মিক্স কৰি লৈছোঁ কৰি কিনে ইয়াতে দুটাই দিম আগতেও মই দিছিলোঁ ৱাই চাটৰ ৰেচিপি আৰু এতিয়া আকৌ এয়া আমাৰ হৈ গ'ল এতিয়া ৱাই চাট আৰু এয়া মেগী এইটো কি নাম আছিল ৰামেন ৰমেন নহয় ৰামেন নুডলছ আৰু এয়া কাৰ চিঙৰা গৌৰাৰ চিঙৰা এবাৰ আহি খাই চাব গৌৰাৰ চিঙৰা নাৰ্চাৰীত আছে Not bad. Wait. আনে মোটা চপস্টিক ডাল যে আছিল হেডা লব লাগছিল